Eco Dina Junor Mrigo Dekhi Hita
মই লংকা ৰথপতি দখানত বনাহিতা মোৰ স্বৰ্ণ সজ্জা তুমি তৰিবা হয়ানে সীতাক নিলে পুষ্পক ৰথে রাস্তাতে লোক মন কাঁদে কাঁদে
অনেক বুজালে শেষত সীতা মাতাৰ পৰা আজ্ঞা লৈ প্ৰভু ৰামচন্দ্ৰ ওচৰত যাবলৈ ওলাল তেনেতে হনুৱে ভাবিলে মই যদি এনেকৈ গুচি যাওঁ ৰাৱণে দেখোন প্ৰভু ৰামচন্দ্ৰ আৰু তেওঁৰ সৈন্যৰ শক্তিৰ বিষয়ে একো গমেই নাপাব গতিকে ইয়াক এটা শিক্ষা দিয়া উচিত সেই ভাবি অশোক বনৰ ফল মূলৰ গছবোৰত জাম্প দিয়া উঠি শুনো ইডাল সিডাল Come on!
প্ৰভু ৰামচন্দ্ৰ আৰু তেওঁৰ সমস্ত বান্দৰ সেনাক লৈ লংকাত প্ৰৱেশ কৰিলে ৰাৱণেও প্ৰভু লংকাত প্ৰৱেশৰ খবৰ পাই সমস্ত সৈন্য প্ৰভু ৰামচন্দ্ৰৰ লগত যুদ্ধ কৰিবলৈ পঠালে এক এক কৰি সমস্ত সৈন্য পৰাজিত হৈ মৃত্যুবৰণ কৰাৰ পাছত উপায়ন্তৰ হৈ ৰাৱণেও প্ৰভু ৰামচন্দ্ৰৰ লগত যুদ্ধত লিপ্ত হ'ল ৰাম ৰাৱণ লাগিল মহান ৰাম ৰাৱণ লাগিল মহান আছে চাইডে বতা গণে যুদ্ধৰ ক্ষেত্ৰ Yeah.